Hi friends, Assalamu alaikum aru namaskar. Apnaluk hokoluke FR vlogsলৈ স্বাগতম জনাইছো আৰু আজি মই আপোনালোকৰ মাজলৈ আনবক্সিং ভিডিও এটা লৈ আহিছো। ভিডিওটো চাই ভাল পাব বুলি আশা কৰিছো। যদি ভিডিওটো চাই ভাল পায় তেনেহলে লাইক, শেয়াৰ কৰিব, কমেন্টস কৰিব আৰু কোনোবাই নতুন কৈ আহিলে চেনেলটো সাবস্ক্রাইব কৰি দিব। আৰু এয়া এটো মই এতিয়া আনবক্সিং কৰিম। এটো হৈছে এটা বক্স, গান বজোৱা বক্স হয়। এটো সৰু লৰা ছোৱালী হতে বজাব পাৰে, হিহতে বহুত ভাল পায় আৰু ডাঙৰ মানুহেও বজাব পাৰে। আৰু এটো আমাৰ ডাঙৰ বেটা ফিৰুজৰ লাগে, সেই বুলি মই এটো অৰ্ডাৰ কৰিছিলোঁ আৰু অলপ আগতে আহি পাইছে। এটো এতিয়া মই আপোনালোকৰ ওচৰত আনবক্সিং কৰিম আৰু দেখুৱাম কেনেকুৱা হয়, চাই থাকিব। এয়া বক্সটো খুব ধুনীয়া আছে। ইয়াত পিছফালে সুইচ আছে। ৱেলকাম টু KBK মিউজিক ৱৰ্ল্ড, লেট ইউ স্মাউড। আৰু এটা এনেকৈ ৰখাই ল'ব পাৰি। ইয়াত খুব ধুনীয়া আৰু দুটা আছে। আৰু ইয়াত গৰি দুখন আহিছিলে, গৰি দুখনো আহিছিলোঁ কিন্তু গৰি দুখনলৈ সিহঁত দুটা বেউজ হৈ গৈছে গৰি দুখন খুলিবলৈ। সিহঁতে গৰি দুখন খুলি দিলে, আগতে খুলি দিলে গৰিকেইখন। আৰু এয়া গৰিকেইটা মই দেখুৱাই আছোঁ, এনেকুৱা লাইট মাৰে আৰু কিবা এইটো স্পাইডাৰমেন নেকি থাকে, হাতত টৰ্চ মাৰিলে স্পাইডাৰমেন আৰু কিবা কিবি ওলায়। এয়া যিকোনো বস্তুতে মাৰিলে এনেকুৱা সেয়া স্পাইডাৰমেনৰ হেৰি ফটো থাকে। আৰু সেইখনো দেখুৱাই দিছোঁ, এটা ফিৰুজৰ আৰু এটা ৰিহানৰ, এটা ডাঙৰ বেটাৰ, এটা সৰু বেটাৰ। এইটো কি হয় বুলি বেণ্টেন, সেইটো মই নাজানো। বেণ্টেন